জয় গুরু শঙ্কৰ সৰ্বগুণাকৰ মহিমা তোমাৰ পাৰ বৃন্দাবন কাশী মথুৰা ফুৰি কৰিলা ধৰ্ম প্ৰসাৰ জন্ম তোমাৰ আলি পুখুৰী গাঁও ভগৱান শিৱৰ বৰত পিতৃ তোমাৰ কুসুম্বৰ ভূঞা মাতৃ সত্য সন্ধ্যা শিশুকালে আছিলা অধিক চঞ্চল নিৰ্মল কোমল মন হৃষ্ট পুষ্ট শিশু নেতা তুমি বল শক্তিৰ সমাহাৰ বিদ্যা শিক্ষা জ্ঞান বল বুদ্ধিৰে জগত কৰিলা পোহৰ শিষ্য মাধৱৰ সংগে মিলি কৰিলা সত্ৰ স্থাপন খেৰ সুতিৰ নয়নমণি তুমি সূৰ্যৱতীৰ স্বামী পিতৃ ধৰ্ম পালন কৰি হইলা তুমি আজৰি গুণমালা বৰ্গীত অংকিয়া ভাওনাৰে জাতিক কৰিলা চহকী কীৰ্তন দশম ৰত্নাৱলীৰ সৃষ্টিৰ তুমি গৰাকী আকাৰিকাৰ বিনে ৰচনা কৰিলা কবিতা কৰতল কমল গুৰু মহেন্দ্ৰ কন্দলি কমানে তুমি আগুৱালা জীৱন ৰণত পৰম পুৰুষ ভগৱান শ্ৰীকৃষ্ণৰ চৰণে সপিলা জীৱন ভজি হৰিক হৰিৰ নামে নাম কীৰ্তন কৰি নামঘৰে চাকি জ্বলাইলা বৈষ্ণৱ ধৰ্ম প্ৰচাৰ কৰি তুমি জিৰিলা জনতাৰ মন কলা কৃষ্টিৰে অসমক দিলা অলেখ অৱদান হে গুৰু